শিলচৰৰ ৰাজপথবোৰ ৰাজপথ নহয়, সেয়া যেন পুখুৰী। চহৰৰ মূল মূল পথেই হওক বা আলিবাটেই হওক, পৰিস্থিতি একেই। যাতায়াতৰ বাবে অচল হৈ পৰিছে ৰাস্তাবোৰ। চহৰৰ গুৰুত্বপূৰ্ণ সৰক হৈ পৰিছে কংকালখাৰ। ইফালে ট্ৰাংক ৰোডৰ পৰা আৰম্ভ কৰি কেপিটেল পইণ্ট, চেণ্ট্ৰেল ৰোড, হস্পিটেল ৰোড, প্ৰাঙ্গিৰখাৰী পইণ্ট, এই ঠাইবোৰ মৰণফাণ্ডত পৰিণত হৈছে। কিছুদিন অবিৰত বৰষুণৰ পিছতেই গাঁতবোৰে নিজৰ ৰূপ দেখুৱাবলৈ ধৰিছে। পথ ভয়ংকৰ অৱস্থাত আছে। গাঁতৰ ফলত বহু বাইক, ই ৰিক্সা, অটো আইন অমান্য কৰি ডিভাইডাৰৰ বিপৰীত ফালে গাড়ী চলাবলৈও বাধ্য হৈছে। যিকোনো সময়তে কোনো বৃহৎ ঘটনা সংঘটিত হোৱাৰ আশংকাও বৃদ্ধি পাইছে। ৰাস্তাটো দখল কৰি থকা গাঁতবোৰ যেতিয়া বৰষুণৰ পানী লুকুৱাই ৰাখে, তেতিয়াই যাতায়াতৰ ক্ষেত্ৰত ভাবুকি লৈ আনে। ইফালে একেটা পথৰ কাষতেই বাৰে বাৰে গৰ্ত কৰাৰ ফলতেই অধিক ভয়ংকৰ হৈ পৰিছে। এটা পৰ্যায়ৰ কাম সমাপ্ত হোৱাৰ কিছুদিন পিছতেই পুনৰ আন এটা পৰ্যায়ৰ কাম আৰম্ভ হৈছে। সাধাৰণ ৰাইজে কি অসুবিধাৰ সন্মুখীন হৈছে, কি সমস্যাৰ সৃষ্টি হৈছে, সেয়া লৈ চিন্তিত নহয় সংশ্লিষ্ট বিভাগ। বিভিন্ন প্ৰকল্পৰ নামত পথ গাঁত কৰি কাম কৰা হয় যদিও সেই পথ আৰু কেতিয়াও মেৰামতি কৰা নহয়। ফলত এটা বিভাগৰ লগত আন এটা বিভাগৰ যে কোনো সমন্বয় নাই, সেয়া সম্পূৰ্ণৰূপে স্পষ্ট হৈ পৰিছে। কাৰ্যত নৰক যন্ত্ৰণাত পৰিণত হৈছে চহৰখন।